নমস্কার পুয়ার শিরোনামলে স্বাগতম জানাই স্টুডিওত মা পাপুরি আজি আমি তিনটা কই বিষয় বাছি লৈছো প্রথমতে আমি জানাম যে নাগরিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত দীর্ঘদিনীয়া মৌনতা ভঙ্গ করিলে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে মুখ খুলিয়ে বিরোধী কংগ্রেস আর বামপন্থীক তুলা ধুনা দিলে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে নাগরিকত্ব সংশোধনী বিধেয়কর বিরোধিতা করার নামত বামপন্থী আর কংগ্রেসে চৌদিশে অপপ্রচার চলাইছে বলে মন্তব্য করে সর্বানন্দ সোণোৱালে যি সকলে অসম আন্দোলনের বিরোধিতা করেছিল সেই সকলে আজি বেছি হৈচৈ কৰিছে বুলি কটাক্ষ কৰে সোণোৱালে সম্প্ৰতি নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰা বামপন্থী সকলে তেতিয়া কিয় অসম আন্দোলনৰ বিৰোধিতা কৰিছিল বুলিও প্ৰশ্ন কৰে মুখ্যমন্ত্ৰী গৰাকীয়ে নগৰ নেহৰুবালিত ভোগালী বিহুৰ অনুষ্ঠান উদ্বোধনৰ বাবে গৈ প্ৰথমবাৰৰ বাবে বামপন্থী আৰু কংগ্ৰেছক তীব্ৰ আক্ৰমণ কৰে মুখ্যমন্ত্ৰী সর্বানন্দ সোণোৱালে কি কৈছিল আমি আগবঢ়াম Supreme Court of IMDT Batilor of Abidan and I said, Are you here? How much? What did IMDT Ain? Oh, Hom Sukti Hom? IMDT Ain Japidia Hom? IMDT Ain Connor, but Han Lekase, Obojo Bidi Kurok Kakra, Nirapata Polandra. Did he hey con Ain? Batil Korabe Jetia or Sotom Nyale, Ohomer, Jatia Hongotan, Arise or Hojuga Jetia, that Duardoli deposited Hom, Tetia de Hill, Akon Ain Homer Takiwa Lagavoli. Jamiat Ulema e Hin Assam Pradesh Congress Committee and on a hat con Abedon. I'm the tip of cut Usatom Nelan Hakilbora. Away the video, he bitan of a home under the Jihuisi. E Andalan, Nana Pot, Rinatma Habe, Abitakuri, Bapon Tiaru, Congress Dolpe, Hampunabe, Vidhi put cut here. As it is technically, as he became like a Jared Hane, who took Losama Habu. Here, how much did he do Satana Paleha? BJP সরকারে নাগরিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰিবলৈ উঠি পৰি লগাৰ সময়তে বিধেয়ক বিৰোধী আন্দোলনক লৈ প্ৰথমবাৰৰ বাবে এইদৰে হৰব হৈ পৰিল মুখ্যমন্ত্ৰী সর্বানন্দ সোণোৱাল নগাঁৱৰ নেহৰুবালিত মুখ্যমন্ত্ৰী সোণোৱালৰ মন্তব্য অসমৰ ভূমিপুত্ৰৰ অস্তিত্ব ৰক্ষাৰ বাবে আমি দায়বদ্ধ আমাৰ অস্তিত্ব কোনো শক্তিয়ে ধ্বংস কৰিব নোৱাৰে কোনো যুক্তিতে অসমৰ অস্তিত্ব ধ্বংস নহয় ভাবুকি হ'ব পৰা শক্তিৰ সৈতে আমি আপোচ নকৰো খিলঞ্জীয়া ভূমিপুত্ৰ কোনো কাৰণতে শংকিত হ'ব নালাগে আমি কি অসমীয়া নহয় আমাৰ কি জাতিপতি দায়বদ্ধতা নাই বুলি প্ৰশ্ন উত্থাপন কৰি হৰব হৈ পৰিলে এইদৰে মুখ্যমন্ত্ৰী সর্বানন্দ সোণোৱাল যিখন নাগৰিকত্ব বিধেয়ক 2016 লৈ পেলাই আপোনালোকে শংকিত হৈছে মই ভাবো এই ক্ষেত্ৰত শংকিত হোৱাৰ কোনো কাৰণে নাই কাৰণ সৰ্বোচ্চ নিৰাপত্তা অসমীয়া জাতিক দিয়াৰ বাবে আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শক্তিশালী সিদ্ধান্ত লৈছে অসমৰ ৰাইজে বহুত আস্থা আৰু বিশ্বাসেৰে এই অভাজনক মুখ্যমন্ত্ৰী পাতিছে মই জাতিটোক বিদ্ৰোহ কৰিবলৈ অহা নাই শেষ মুহূৰ্তলৈকে মই জাতিৰ স্বাৰ্থত দৃঢ়তাৰে মোৰ সতীৰ্থ বিধায়কসকলক লৈ মন্ত্ৰীসকলক লৈ সাংসদসকলক লৈ মই এই বিষয়ত দৃঢ়তাৰে কাম কৰি যাম আৰু আপোনালোকে দেখিব সময়ত জাতিক সুৰক্ষা আমাৰ তৰফৰ পৰাই দিয়াটো সম্ভৱ আৰু নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰা মই আছো শ্রদ্ধা কৰো মই সদ অসম ছাত্ৰ সন্থাৰ প্ৰেক্ষাপটৰ পৰা আহিছো কিন্তু মই জাতিক বিক্ৰী কৰিবলৈ অহা নাই লগতে জাতিৰ সুৰক্ষাৰ বাবে সাংবিধানিক ৰক্ষা কবচ প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰি সদ অসম ছাত্ৰ সন্থালৈ মুখ্যমন্ত্ৰীৰ আহ্বান ছয় নং দফা কাৰ্যকৰী কৰাৰ বাবে চৰকাৰক সহযোগ কৰক মোৰ মনত বিদ্যাভাৱ নাই সত্যৰ ওপৰত প্ৰতিষ্ঠিত কথাকেইটা কৈছো গতিকে সেই বাওপন্থী সেই কংগ্ৰেছ বিলাকে আজি দেখিছো গোটেই অসমত এই বিষয়ক লৈ পেলাই বিভ্ৰান্তি সৃষ্টি কৰি অৰাজকতা সৃষ্টি কৰিব বিচাৰিছে লক্ষ্য হৈছে লোকসভা নিৰ্বাচন সন্মুখত লোকসভা নিৰ্বাচন আছে আৰু তেখেতসকলৰ যদি ইমানেই জাতীয় চেতনা শক্তিশালীৰ ওপৰত আছে তেতিয়াহ'লে 2011 চনৰ চেঞ্চাছত যে 14খন জিলাত খিলঞ্জীয়া ভূমিপুত্ৰ যে সংখ্যা লঘু হ'ল এই কথাবিলাকক লৈ প্ৰতিবাদ নকৰিল কিয় মই অসমৰ জাতীয় সংগঠন সদৌ অসম ছাত্ৰ সংঘক শ্ৰদ্ধা কৰোঁ মই সদৌ অসম ছাত্ৰ সংঘ উৎপাদিত তাই সেই মঞ্চৰ পৰা উৎপাদিত এগৰাকী ব্যক্তি গতিকে সদৌ অসম ছাত্ৰ সংঘ আৰু জাতীয় সংগঠন তেখেতসকলে এই বিষয়ত লৈ যি আন্তৰিকতাৰে আন্দোলন চলাই আহিছে বহু বছৰ ধৰি সেই আন্দোলনক মই শ্ৰদ্ধা কৰোঁ আৰু এইদৰে দেখিবলৈ
পোৱা গ'ল যে নেহেৰুবালিত সৰব হৈ পৰিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। দ্বিতীয়টো বিষয়, হাজোৰ হয়গ্ৰীব মাধৱ মন্দিৰত মণিকূট উৎসৱ। সম্প্ৰীতিৰ পৰম্পৰা অটুট ৰাখিবলৈ ৰজাদিনীয়াৰ পৰাই চলি অহা এই মণিকূট উৎসৱ পালন কৰা হৈছে। পুৱাৰে পৰা হয়গ্ৰীব মাধৱ মন্দিৰত ভক্তপ্ৰাণ ৰাইজৰ ভিৰ পৰিলক্ষিত হৈছে। আমি দেখুৱাইছো খুব সুন্দৰভাৱে এইদৰে মণিকূট উৎসৱ পালন কৰা হয়। বিগত বৰ্ষতো পালন কৰা হৈছিল আৰু ৰজাদিনীয়া যি পৰম্পৰা সেয়া অটুট ৰাখিবৰ বাবে জাতি জনগোষ্ঠীৰ বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকল তাত একত্ৰিত হৈ পৰম্পৰাগত যিসমূহ সাংস্কৃতিক অনুষ্ঠান আছে, খেল ধেমালি আছে বা আমাৰ পৰম্পৰাগত যিসমূহ সা সঁজুলি আছে সকলোলৈ এইদৰে সকলোৱে ওলাই অহা দেখিবলৈ পোৱা গৈছে। সমদল, এক বৃহৎ সমদল, এক আকৰ্ষণীয় সমদল দেখিবলৈ পোৱা গৈছে। আমাৰ সাংবাদিক, জ্যেষ্ঠ সাংবাদিক ৰাজু বৰা উপস্থিত আছে, আমাক আৰু অধিক জনাব, লগতে আমাক এই দৃশ্যও দেখুৱাই যাব। ৰাজু, আপোনাৰ ওচৰলৈ আহিছো। হয় পাপৰি চাওক, একতা আৰু ভাতৃত্ববোধৰ যিটো নিদৰ্শন, সেই নিদৰ্শন ইয়াত দেখা যায়। আৰু হাজোৰ হয়গ্ৰীব মাধৱ মন্দিৰ আৰু লগতে পোৱামক্কা দৰগাহ শ্বৰীফৰ পৰা এই যি যাত্ৰা, মণিকূট যাত্ৰা, সেই মণিকূট যাত্ৰা কেইটামান মিনিটৰ পিছত আৰম্ভ হ'ব। আৰু আপুনি কোৱাৰ ধৰণে ইয়াত সেই কথাটো, এই সম্প্ৰীতি আৰু ভাতৃত্ববোধৰ যিডাল এনাদৰি, সেই এনাদৰিডাল বা যিডাল কৃপা, সেই কৃপাডাল ইয়াত প্ৰচাৰিবৰ বাবে এনেধৰণে সকলোৱে একত্ৰিত হয়। আৰু প্ৰতি বছৰৰ দৰে এইবছৰো সেই বাবেই এনেধৰণে আয়োজন কৰা হৈছে। আৰু আগত এইটো হাতী আৰু হাতীটো আগত থাকিবা, তাৰ লগতে বিভিন্ন ইয়াৰ যি কলাকৃষ্টি আছে সেই কলাকৃষ্টি আগবঢ়াই যাব। আৰু সেই আছো উদ্যোগত হয় হাজোৰ আঞ্চলিক ছাত্ৰ সংস্থাৰ উদ্যোগত। আৰু প্ৰকাশ দা আছে, প্ৰকাশ দা, এই যিটো আপোনালোকৰ পৰম্পৰা, যিটো সম্প্ৰীতি আৰু নৃত্যবোধৰ এনাজৰি দিডাল বা কিবা বিচৰাৰ যিটো আপোনালোকৰ কাম, সেই কামটোৰ আজিৰ যাত্ৰা কিমান সময়ত আৰম্ভ হ'ব আৰু কেনেধৰণে হ'ব? এই মণিকূট সম্বন্ধ শোভাযাত্ৰা আমি 11 বজাৰ আগে আগে আৰম্ভ কৰিম ইয়াত। আৰু এই মণিকূট শোভাযাত্ৰাৰ সম্বন্ধ শোভাযাত্ৰা যোৱা 27 বছৰে এই স্থানৰ পৰা আৰম্ভ হৈ হয়গ্ৰীব মাধৱ মন্দিৰ প্ৰাংগণত শেষ হয়। আৰু এই সমন্বয় শোভাযাত্ৰাই এটাই বাৰ্তা দিয়াইছে যে আমি যি জাতি যি ধৰ্মৰ মানুহ নহওক, আমি শান্তি সম্প্ৰীতিৰে ভগৱত কৰিব লাগে। আজিৰ সময়ত অতিকৈ এই সমন্বয় শোভাযাত্ৰাৰ প্ৰাসংগিক, কাৰণ 92 চনত এই শোভাযাত্ৰা আৰম্ভ হৈছিল। ৰাম মন্দিৰ আৰু বাবৰি মছজিদ ধ্বংসক লৈ এটা যিটো ভাতৃঘাতী সংঘৰ্ষ হৈছিল। হিন্দু আমি প্ৰত্যেক বছৰে আমি শোভাযাত্ৰা আৰম্ভ কৰোঁ আৰু এই শোভাযাত্ৰাটো আমি গৈ মাধৱ মন্দিৰত শেষ কৰোঁ। আৰু এনেকুৱা যিটো ইউনিক, যিটো এটা সম্প্ৰীতি, মিলাপ্ৰীতি অসমেই নহয়, ভাৰতবৰ্ষ নহয়, পৃথিৱীতেই নাই। আমাৰ হিন্দু মুছলমান যিটো সম্প্ৰীতি, এই সম্প্ৰীতিটো হাজোত যি ধৰণে দেখুওৱা আছে, এইটো কিন্তু বেলেগ ঠাইতো নাই। ইয়াৰ বহুত ধৰণৰ উদাহৰণ আছে, বহুত কথাই ক'ব লাগিব ক'বলৈ গ'লে, কিন্তু সেইবিলাকৰ পিছত কম। কিন্তু এই ইউনিটি আমাৰ ইয়াত যিটো সাম্প্ৰদায়িক যিটো সংঘৰ্ষবিলাক হৈ থাকে ইয়াত আমাৰ নাই। আৰু সেইটো বাবৰি মছজিদৰ সময়তো বিভিন্ন জেগাত সংঘৰ্ষ হৈছিলে, কিন্তু আমাৰ ইয়াত হাজোত তেনেকুৱা নাই। আমি ভক্তিভাৱ হৈ ভাতৃত্ববোধ ৰাখি আমি হিন্দু মুছলমান লগ লাগি শান্তিত কটাই আছোঁ। আমি ইয়াত আজি যিটো প্ৰচেষ্টন সেইটো আমি সবল ফলৱতী হ'ব। আৰু এই এই প্ৰচেষ্টনটোৱে এটা মেছেজ দিব যে আমি হিন্দু, মুছলিম, শিখ, ইছাই সব সমান, ইয়াত আমাৰ কোনো ধৰ্মৰ লগত কোনো ভেদাভেদ নাই। মই পোনপ্ৰথমবাৰৰ বাবে নৱ নিৰ্বাচিত খাদিম পদত অধিষ্ঠিত হৈছো। মই এই নৱ নিৰ্বাচিত খাদিম পদত অধিষ্ঠিত হৈ এই মহান মণিকূট উৎসৱত যে মই অংশগ্ৰহণ কৰিবলৈ পাইছো, মই অতিকৈ আনন্দিত। আৰু আমাৰ হাজোৰ যিটো পৰম্পৰা, 27 বছৰ চলিছে এই পৰম্পৰাটো গোটেই ভাৰতবৰ্ষ তথা অসমবাসীয়ে জানে। এই বেলেগ ক'ব নালাগে, আমাৰ হাজোৰ যিটো ঐক্য শান্তি, এইটো অনুসৰণ কৰিলেই গোটেইখিনি মই ভাল হ'ব বুলি মই নিশ্চয় ভাবোঁ। আৰু মই গোটেই ভাৰতবৰ্ষ তথা অসমবাসীকে মই এইটো অনুৰোধ জনাম। ধন্যবাদ জনাইছোঁ। আমি অকণ কিছু ভিজুৱেল আমি দেখুৱাই ল'বলৈ যত্ন কৰিম আৰু খুব সুন্দৰ এনেধৰণে কি কৰিবা, কি নাচিবা? তেওঁৰ বাৰু একো নাই, আমি আগুৱাই গৈছো বড়ো, তাৰপিছতে বিহু আছে আৰু বিভিন্ন জাতি জনগোষ্ঠী, অসমৰ যি সাতাম পুৰুষীয়া সকলো যি জাতি কলাকৃষ্টি আছে, সেই কলাকৃষ্টি কেনেধৰণে দেখিবলৈ যত্ন কৰিছে। এয়া কলহ লৈ
দলক লৈ এনেধৰণে তেওঁলোক আগুৱাই যাব যিটো শোভাযাত্ৰা, সেই শোভাযাত্ৰা আগবাঢ়িব। আৰু ইফালে আপোনালোক কোনটো জনগোষ্ঠী খেলিব? আমি চাইনিজ চেৰেঙা সাংস্কৃতিক গোষ্ঠীৰ দল, চাইনিজ চেৰেঙা সাংস্কৃতিক গোষ্ঠীৰ ধূপধাৰা হয়। ক'ৰ পৰা? ধূপধাৰা, ধূপধাৰা। অ'কে, আৰু ইফালেও আছে, এইটো ঢোলক কি বুলি কয়? খাম বুলি কয়। হয়, অকণ বজাই ভালকৈ বজাই দিলে ভাল লাগিব। আমি ঢোলৰ চাই এখন হ'ব নেকি? ইফালে নাও খেলৰ বাবে প্ৰস্তুতি আমি দেখিছোঁ, নাও খেলৰ সেই আমি তেওঁলোকৰ পৰা নাও খেলৰ গীত শুনিবলৈ যত্ন কৰিম। আপোনালোক নাও খেল বনতে নাযাবা এরিয়া পিতাই মহকেরি লিখতে ওয়াগে জিন কইছিলা বিয়া হরিয়ে বিন্দা বনতে নাযাবা এরিয়া পিতাই মহকেরি লিখতে এ মকনে বিজাম বাড়ি বিয়া হরিয়ে বিন্দা বনতে বুকরে বাবা পিতা মোহকেরি লিখো তে ও মুক্তে বিজাম বাড়ি বিয়া হরিয়ে বিন্দা বনতে না যাবা এরিয়া। আমি আকৌ আহিম আপোনালোকৰ কাষলে। আৰু ইফালে আপোনালোকে কোনটো জনগোষ্ঠী? ৰাভা, ৰাভা। অসমখনকে এক প্ৰকাৰ প্ৰতিনিধিত্ব কৰা হৈছে, গোটেই অসমখনকে ইয়াত তুলি ধৰিবলৈ যত্ন কৰা হৈছে। আৰু ইফালে ইফালে জাকিৰ কি গাব আল্লাহ ৰহমান আল্লাহ ৰহিম আল্লাহ মেহৰবান আল্লাহৰ হুকুমত মানৰ পুত্ৰ কৰা হে কুৰবান হাই হাই কৰা হে কুৰবান আল্লাহ ৰহমান আল্লাহ ৰহিম আল্লাহ মেহৰবান আল্লাহৰ হুকুমত পানৰ পুত্ৰ কৰা হে কুৰবান হাই হাই কৰা হে কুৰবান আৰু
জমিনত কান্দে বাড়ি কলাই নিয়ে প্রাণর পুত্র করাহে কুরবান হাই হাই করাহে কুরবান এনেধরণে সকলো জাতি জনগোষ্ঠী একত্রিত হইছে আর একত্রিত হয়ে তেওঁলোকৰ যেটো পৰম্পৰাগত রাজু এই মুহূৰ্তত আপোনাক আমি ধন্যবাদ জনাইছো কিন্তু পরবর্তী সময়ত আমি নিশ্চয় পুনৰ এবাৰ এইদৰে যে ধৰণে শোভাযাত্রা উলিওৱা হৈছে সেয়া আপোনাৰ জৰিয়তে আমি প্ৰত্যক্ষ কৰিম আমাৰ দৰ্শকসকলক দেখুৱাম কাৰণ খুব সুন্দৰ এই শোভাযাত্রা বিগত বৰ্ষতো দেখিবলৈ পোৱা গৈছিল এই সুন্দৰ শোভাযাত্রা আৰু এইদৰে নাও খেলৰ গীতে হওক বা অন্যান্য বিহুৱে হওক বা যিসমূহ জাতি জনগোষ্ঠী আছে প্ৰত্যেকৰে যিসমূহ সাংস্কৃতিক অনুষ্ঠান আছে লগতে নৃত্য আছে সকলো প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা যায় এই সাংস্কৃতিক শোভাযাত্রাত আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হয় এয়া নিশ্চয় আমি প্ৰত্যক্ষ কৰিম ধন্যবাদ ৰাজু।